Sang Akamoto Sihongkore Korila Prasad.
সম্মুখত বিধান জীবাত্মা কৰিবৰ কাৰণে প্ৰচাৰ কৰি গ'ল আৰু এই মাৰ্গকেইটিৰে যদি আমি আগবাঢ়ি যাব পাৰোঁ তেতিয়াহ'লে আমি নিৰ্গুণ ব্ৰহ্ম শ্ৰীকৃষ্ণ হোৱাটো খাটাং বুলি কৈছে সিদ্ধান্ত দিছে গুৰুজন কৈছে যে বদকী কপিল হৈ সোণা মহামতী সেই মহামতী সেই পৰম আৰাধ্য পূজনীয় মাতৃ তুমি শুনাচোন এই যে তুমি ভাবি আছা একাশীবিধ ভক্তি ভক্তি একাশীবিধ নহয় নহয় মাতৃ ভক্তি কেইবিধ জানা একবিধ মাত্ৰ গুণো নিৰ্গুণ ভকতি ভক্তি এবিধে যাক কোৱা হয় নিৰ্গুণ কিন্তু বাকী একাশীবিধ কি বুলি কৈছে গুণময় এই গুণময় ভক্তিৰ মাজত যদি আমি থাকোঁ তেতিয়াহ'লে আমাৰ বোলে লাভ নহ'ব সেইকাৰণে আমি নিৰ্গুণ ভকতি কৰিব লাগিব আৰু এই নিৰ্গুণ ভকতি কি বুলি ক'লে মহাপুৰুষ মাধৱপুৰজনীয় বাক্যে খাই গ'ল নামঘোষাৰ মাধ্যমেৰে হে কৃষ্ণ তুমি চৈতন্য স্বৰূপ নিত্য সত্য শুদ্ধ জ্ঞান অসন্দিত তেতিয়া বগা কাপোৰে ঢাকি দিব আৰু সেইটোকে হ বুলি কৈছে
তেরো মানে হল দেগ আর ন মানে হল চৈতন্য শক্তি। আমার শরীরক চৈতন্য শক্তির দিশে ধাবিত করাই হল শরণ আর ইয়ার কৃপালী জনার আদর্শ। আমার সমাজ ব্যবস্থার শরণ প্রক্রিয়াটা চাবছেন, ভজন প্রক্রিয়াটা চাবছেন, আমার শিবসাগরিয়ার ফলে আছে। গতি আমি আমার তাত দেখা কথা এটা কম, যেতিয়া আমার পুত্রলে বোয়ারী লৈ আহে, বোয়ারী অনার পাছত এসপ্তাহমানৰ ভিতৰতে আৰু কিবা ডেক্সৰ বুলি কৰ্ম এটা কৰে নহয় বাৰু। এই ডেক্সৰ কৰ্মটো কৰিবৰ লগে আমাৰ কি কৰে, আমাৰ শহুৰ দেউতাৰ কথা আহুৱাই আৰু শহুৰ এই দুয়োজনে গাঁৱৰ তেওঁ সমপৰীক্ষা দুই চাৰিজনৰ লগত কথা পাতে। সেইটো অমুকা বোৱাৰী ভাতিকে ঠিকে আছে, বোৱাৰী হাতে আমাক চাহকণ খুৱাব লাগিছিলে নহয় কেতিয়া কয়, তাকে ভাবি আছো ডাঙৰীয়া বোলে খেলি এই গোঁসাই ওচৰত তুমি শৰণভাগ দিয়াই আনিব লাগিছিল। আৰু জাহাই গোঁসাই ওচৰত তুমি শৰণভাগ দিয়া আমাৰ হ'ল, তাৰ পাছতে আমাৰ চাহকণ খাব পৰা হৈ যায়। তেতিয়াহ'লে উত্তৰটো কি কৰিলো আমি, আমাৰ শৰণভাগ বৰ্তমান সমাজ ব্যৱস্থাত চাহ খোৱা শৰণ বুলি কয়। কৃপাল গুৰুজনে কত দিছে, নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ বিশ্ব ভজনা কৰিবলৈহে শৰণভাগ ল'বলৈ গৈছে, অৰ্থাৎ হৰিত হৰণ লৈ আজি তুজন হৰিৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কৰে, হৰি শৰণ লৈ হৰি নাম শ্ৰৱণ কীৰ্তন কৰিবলৈ গৈছে, এয়াহে শৰণৰ ব্যৱস্থা। আমাৰ গাঁৱলীয়া সমাজত বৰ্তমান কি হৈ আছে বোলে চাহ খোৱা শৰণ। আকৌ ভজন ভাগৰ তাৎপৰ্যটো চাব কত লগাই দিলেগে, বোলে বোৱাৰীয়ে চাহ বোৱাৰী হাতে আমি চাহ খালো ঠিকেই, শাহুৱে বিচনাত পৰিলে উঠিব নোৱাৰা হ'ল। এতিয়া শহুৰ দেউতাকটো ভাত উঠি ৰান্ধি দিব লাগে কি হ'ব, এতিয়া কথাটো বোলাই কথা চাবিলে বোলো বোৱাৰীক ৰান্ধিবলৈ দিব লাগে আমাক, এই নহয় ভজন ভাগৰ কথাটো আমি দিয়া নাই নহয়, আকৌ কিয় গোসাই আছে, এই গোসাই ওচৰত এই দুই এটি কথা শিকাই বুজাই আমি আমি সিদ্ধমতি ল'ব পৰা হ'লো। অৰ্থাৎ আমাৰ চাহ খোৱা হৰণ, ভাত খোৱা ভজন, আমাৰ সমাজ ব্যৱস্থা তেনেধৰণে চলি আছে। এইটো আমাৰ শিৱসাগৰীয় কথা, আপোনাসকলৰ ফালে আছে বুলি আমি ভবা নাই। কৃষ্ণ গুৰু দুজনে আমাক ক'ত দিলে শৰণ আৰু ভজন, আৰু আমি ক'ত ব্যৱহাৰ কৰি আছো চাওকচোন। অৰ্থাৎ ভাগৱতে কৈছে আমাক এটা মাৰ্গৰ কথা, এটা পথ দেখুৱাইছে, আৰু আমি যিকেইটে তোমাকো পঢ়ে তাকো নিজে পঢ়ে। এনেকুৱা আমাৰ অসমৰ গাঁৱে ভূঞে চহৰ চহৰে নগৰে কোন জেগাত বাৰু গুৰুগৃহ নাই, আৰু কোন গুৰুগৃহত কোনখন গাঁৱৰ কোন ভাগী গুৰুগৃহত আজিলৈকে এদিনো এই শ্ৰীমদ ভাগৱত শাস্ত্ৰ সমৰ্পিত অনুষ্ঠান হোৱা নাই, এনেকুৱা আছেনে বাৰু? আমি যিমান দূৰ সম্ভৱ নাই চাগৈ। তৎসত্ত্বেও কিন্তু গুৰুজন কৈছে বোলে যি দিলে তোমাক পঢ়ে, যিভাগ দিয়ে দিনে ৰাতি সাত দিন সাত ৰাতি চাৰিদিন চাৰি ৰাতি আৰু আপোনাৰ সংঘে বহু ৰাতি লাগিছে, এই ভাগ কীৰ্তন কৰি আছো আৰু আমি শ্ৰৱণ কৰি আছো। এই ভাগে কি কৈছে, কেৱল মাত্ৰ নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণৰ কথাহে কৈছে, তাকো নিতে পঢ়ে, প্ৰত্যেক মুহূৰ্ততে কীৰ্তন কৰিয়ে থকা হৈছে, তথাপি অজ্ঞানতাৰ নিতে নিতে চৰে বুলি কৈছে। চোৱাচোন মানুহখিনি কিমান অজ্ঞানী হৈ গৈ আছে, আমাক যদি এই কথাটো কৈছে শাস্ত্ৰ পঢ়িবাক লাগে, শাস্ত্ৰ জ্ঞানৰ নিমিত্তে আমাক জ্ঞান ল'বলৈহে শাস্ত্ৰ পঢ়িবলৈ কৈছে, অৰ্থাৎ কোনটো ভাল আৰু কোনটো বেয়া এইটো আমি জ্ঞানৰ মাধ্যমেৰেহে জানিব পাৰিম, আৰু জনাৰ পাছত আমাৰ বিজ্ঞান হ'ব, বিজ্ঞান হোৱাৰ পাছত আমি তদন্তলৈ আগবাঢ়ি যাব পাৰিম, আৰু তেতিয়া আমি ৰহস্যটো উপলব্ধি কৰিব পাৰিম বা হৃদয়ংগম কৰিব পাৰিম। আৰম্ভণিতে যিকেইজনা আমাৰ বন্ধুবোৰে আমাৰ লগত দুৰ্ভাগ্যন্ত্ৰ যোগে কথা পাতা হৈছিল, সমীৰণ শইকীয়া আৰু মাইনা বুলি কয়, আৰু এজন আছিলে হৰমোহন, আপোনাসকলৰ মৰমৰ এই গাঁৱৰে হয় হ'ব পাৰে, তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিছিল প্ৰাণজিৎ।
Bori kobing khoti zara zai umonon te
বিজি সেবা তোমাতে মরণ ভজন লব নাই কলে নাই কোনবা পদে 30 বছৰ তোমাতে হৰম নবী কলে নাই 50 বছৰ তোমাতে সুনিয়া পঞ্জাবী পিঠি নাম কি হলে আহি বৰতাল বজাই নিগুণ ব্ৰহ্মৰ নাম নবী প্ৰসংগ কৰিবি কলে নাই 80 বছৰ বয়সত যেতিয়া কানেৰে নখনা কম তেতিয়া ভগতি কৰিবলৈ যাবি কলে নাই নাই কিন্তু আমাৰ সমাজ ব্যৱস্থা Horrible, horrible, horrible.
Bishak, diho bishak, ada urusan yang sebenarnya boleh dilihat, hu diho bishak. Jadi kami mundur loh, hu diho bishak loh boleh itu, hu diho bishak loyu, mungkin malam, ama bishak tuh pokoknya asal tuh nama loh, kan boleh itu, kita kalian lihat aja. Amin kyo biobisar bhakti kore amen kore bhakti kore
all your desire of hokoti ketika kami zehi sekarang selaku lima waktu ke usik nohoe kalau kalau kami nesam lagi mau dihantar hasil yang lain bisa orang yang kiri ubah nama kalau yang jawab lagi mau kalau kohat kami rohman tu ibu lagi mau atau Krishna puzile puza hamashkare hoy pithokke pithokke puzile puza kehu naloy kune naloy bole kese pithokke pithokke jodi ami puja arshana koru tete hole kune naloy hei karone ei kotha tu jodi ami guru dharmar bhakti margo theke buji paisu tete hole ami kio koriba lage belage belage puja ketiao koriba lage Ariya Guruji Goshya mana ini katakan ini kese, jadi Krishna itu nubuji jitu ama debo bhase rakhok akul kiki, atau hezulah rakhok alu akul bolih hagobat nashtoy hidhan kese. Aku sabar, ini mana ano debo ini kore mana boko homo, zani bahagihi zono patoki koro. Ano debo ere kore madhava kohom madhava mane ki ma mane lakshmi dhava mane shami nirgun brahma ishwar krishna ananta koti namo bhitor ek naam hol madhava tarike hi ano debo ere ere mane hol ahomiya byakorona shobdo ba bibhakti rojana byabostha koise ere mane ene di dara hoite অর্থাৎ ইয়াৰ হৈতে ইয়াৰ লগত আন দেৱ এৰে অন্য দেৱতাৰ লগত বা অন্য দেৱতাৰ হৈতে মাধৱক কৰে হম ঈশ্বৰ কৃষ্ণ ভগৱন্ত পুৰুষক যদি সমান কৰা হয় জানি তাহা সেইজন সেইজনে পৰম পাপী বুলি কৈছে পাত্ৰটো পৰম সেইজনে একমাত্ৰ পাপী এতিয়া পাপী আমি বিচাৰি ঘূৰি ফুৰিব নালাগে আৰু কেনেকে আন দেৱ সমান কৰে আন দেৱৰ লগত নিৰ্গুণ ব্ৰহ্ম চাব গুৰুজনে আমাক দিছে অদিন বন্ধুৰা দয়াশীল দেৱে তোমাৰ পদ কমলে সদায় কৰো অদিন বন্ধুৰা আকৌ কি বুলি কৈছে গোপাল গোবিন্দ Krishna sharane loilu khamara kon haran lalu Krishna sharane upasthapan kon koilo Saraswati puja obo lagisil Saraswati haran lalu koi dile Krishna haran lalu rajul khelime Krishna niruibo Saraswati puja nam gale ishwar Ini bahagia betul nama, hormat nirgu
কিন্তু ব্রহ্মৰ নাম আমি উপস্থাপন কৰিব পৰিৱেশন কৰিব আমাৰ ভুলটোৰ কাৰণে কি বিখিনিহে হৈ আছে মানে অকলমান যদি আমি বিচাৰ বিশ্লেষণ কৰোঁ তেতিয়া বুজি পাম কথা এই কথাটো কৈছে এৰে পুনৰশ কৈছে আমি কাপৰ মাধ্যমেৰে বুলি কথা পুনৰশ অৱগত কৰি যাম কি বুলি কৈছে যে মূৰ মন গণক সবলে তীক্ষ্ণ নিষ্কামে মুহূৰ্ত গাই নিমজৰ মন আমাৰ ভকত বৈষ্ণৱৰ মনটো তেতিয়াহে ভগৱন্তৰ ৰূপৰ চলে যাব যেতিয়া আমি নিৰ্গুণ ব্ৰহ্মৰ নামহে অকল শ্ৰৱণ কীৰ্তন কৰি থাকিম অৰ্থাৎ ভক্তিৰ দিশেৰে আমি আগবাঢ়ি যাব পাৰিম নিৰ্গুণ ভকতি আহি কহিলো বুজাই মই সমে এইটো ভক্তি এৰাই দি নাই গতিকে মোক পাবলৈ হ'লে তোমাৰ সমে নিৰ্গুণ ভক্তি কৰিব লাগিব তেতিয়াহে পাবা অৰ্থাৎ মোৰ নাম ল'ব লাগিব তেতিয়াহে তোমাৰ সমে পাবা হীন কৰি
একমাত্র নির্গুণ ব্রহ্ম ঈশ্বর কৃষ্ণ নাম হে লয় অর্থাৎ মহাপুরুষ মহাপুরুষ জনের নাম প্রকার আদিতে উল্লেখ করে গেল কি বলি ও মুক্তি তু নিষ্প্রিয় হজি তু হে ভক্ত তার
পাছত সম্ভবকে হার পাই গলো তার আগে আগে ভগবন্ত পূর্বে অর্জুন নাকর নিশ্বাসত আঙুলি দি চাইছে দুটাই ধনি শ্বাস প্রশ্বাসত পাইছে যে রাম কৃষ্ণ রাম কৃষ্ণ আকৌ গাত হাত দি চাইছে নোমল গুলিয়ে গুলিয়ে মাত্র দুটাই ধনি প্রকাশ হৈছে রাম কৃষ্ণ এটা সময়ত অর্জুনে হাৰ পাই গল হাৰ পোৱাৰ পাছত কৈছে যে সখা তুমি ইমান মাজতে আমাৰ শিবিৰত আছা যে তুমি কি শুই থকা নাই নেকি জগতৰ ঈশ্বৰে কৈছে সখা শুবলৈ সময় গ'ল কালিলৈ প্ৰত্যুষতে পিতামহ ভীষ্মই সেনাপতি দায়িত্বত যিহেতু আছে পিতামহ ভীষ্মই ঘোষণা কৰিছে কালিলৈ যুদ্ধ পাণ্ডৱক নিপাণ্ডৱ কৰিম এই ধৰণীৰ পৰা বিদায় দিম গতিকে মই কেনেকৈ থিৰে থাকিব পাৰিম তোমাক তোমাৰ দাদাহঁতে জগাই দিবৰ বাবে টোপনিৰ পৰা হাৰ কৰি দিবৰ বাবে মোক আদেশ কৰিছে আৰু তেওঁলোকে কান্দি আছে তোমাৰ ভয় লগা নাই সখা অৰ্জুনে তেতিয়া কি বুলি ক'লে জানেনে অৰ্জুনে কৈছে যে সখা যিদিনা কুৰুক্ষেত্ৰ যুদ্ধৰ আৰম্ভণি হৈছিল সেইদিনাই অৰ্জুনৰ ৰথখনৰ নাম কপিধ্বজ মোৰ কপিধ্বজ ৰথৰ চাৰিওটা ঘোঁৰাৰ লেগাম তথা ৰথখনৰ সহিতে যিদিনাই তোমাৰ হাতত মই তুলি দিছিলোঁ দায়িত্ব দিছিলোঁ সেইদিনাই মোৰ এই দেহৰূপী ৰথখনৰ দায়িত্বও তোমাৰ হাততে অৰ্পণ কৰিছিলোঁ সখা মই কিয় ভয় কৰিব লাগে কালিলৈ যুদ্ধত যদি পাণ্ডৱৰ বিনাশ আছে সেয়াও তোমাৰেই ইচ্ছা তোমাৰেই হাতত আৰু কালিলৈ যদি পাণ্ডৱ জীয়াই থাকিব লাগে সেয়াওতো তোমাৰেই হাতত গতিকে মই কিয় চিন্তা কৰোঁ তোমাক মই দায়িত্ব দিলোঁ তোমাৰ চৰণত মোক শৰণাপন্ন হ'বলৈ ক'লা মই তোমাৰ চৰণত শৰণ ল'লোঁ গতিকে তুমি যি কৰা সেয়াই হ'ব এই ধৰণে অৰ্জুনে যি বাৰ্তা আমি দেহধাৰী জীৱাত্মা অৰ্জুন হ'ল জীৱাত্মা আৰু নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণ হ'ল পৰমাত্মা এই দুইজনৰ কথোপকথনৰ জৰিয়তে কৃপালু গুৰুজন বস্তুৱে আমাক এই উপদেশ প্ৰদান কৰিছে যে একমাত্ৰ আমি শৰণ নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণকহে ল'ব লাগিব তাৰ বাহিৰে কিন্তু বেলেগত ল'লে নহ'ব কৈছে যে তপ জপ যাগ যজ্ঞ সবে বিয়ম্বন কেৱল ভক্তিত দুষ্ট সন্ত নাৰায়ণ দুইজন বস্তু আমাক তিনিটা দিলে কি দিলে মূৰ্তি দিলে নহয়নে বাৰু তিনি মূৰ্তি দিছে চাবচোন আপোনাৰ এই গুৰুগৃহৰ মণিকূট ভাগৰ আসনত কি মূৰ্তি আছে বাৰু গুৰুজনাই পাতি থৈ যোৱা নহয়নে গুৰুজনাৰ আদৰ্শ শিৰোগত কৰি আৰ্হি প্ৰণালী লৈ আমি ভকত সমষ্টই বাংময় মূৰ্তি গুণমালা প্ৰতিষ্ঠা কৰি থৈ আছে নহয়নে বাৰু হয়নে নহয় বাৰু হয় গুণমালা তাতনো কিয় বিষ্ণুৰ মূৰ্তিটো শংকৰ গুৰুজনাই নাৰাখিলে তাতনো কিয় বেলেগৰ মূৰ্তি বা ফটো এখন নাৰাখিলে অৰ্থাৎ বাংময় চিন্ময় আৰু মৃন্ময় এই তিনি মূৰ্তিৰ কথাই কোৱা হৈছে গুৰুজনাৰ উত্তম তথা শ্ৰেষ্ঠতম ধৰ্মীয় মাৰ্গটোত এক মূৰ্তিয়ে স্থান পাইছে সেই মূৰ্তি হ'ল বাংময় মূৰ্তি আৰু আপোনাসকলে ইয়াত যে যিজনা গুৰুৰ জন্ম হ'ল সেই গুৰুজনাৰ জন্ম অৰ্থাৎ সেই গুৰুজনা হ'ল মহাপুৰুষ মাধৱদেৱ এই মাধৱদেৱে শংকৰ গুৰুজনাক শৰণ লোৱাৰ আগ মুহূৰ্তত তেওঁ কি ধৰ্ম পালন কৰিছিলে জানেনে শাক্ত ধৰ্ম নহয়নে বাৰু অৰ্থাৎ বিভিন্ন দেৱ দেৱী পূজা অৰ্চনা কৰা বলি বিধান প্ৰথা এইবিলাক মাৰ্গত তেওঁ চলি আছিলে আপোনাৰ খুব বেছি ভালকৈ জানিব কাৰণ কাষতে আৰু নিজৰ ঘৰৰে নহয়নে বাৰু আমি শিৱসাগৰলৈ অকণমান দেৰি লাগে জানলে কাৰণ ওখ গছ চছ থাকিলে তাত লাগিও ধৰে আকৌ গাড়ীয়ে ঘূৰাই যাওঁতো পোৱাটো দেৰি হৈ গৈ কথাখিনি গতিকে আপোনাৰ খুব কম সময়তে পাব এতিয়া মাধৱ গুৰুজনাই কি কৰিলে যে আমাৰ কৃপালু গুৰু শংকৰদেৱৰ সান্নিধ্যলৈ আহিল সান্নিধ্যলৈ অহাৰ লগে লগে বহু যুক্তি তৰ্কৰ অন্তত মহাপুৰুষ মাধৱ গুৰুজনা সেৱ প্ৰতিপন্ন হ'ল অৰ্থাৎ সেৱ হ'ল তেওঁ
বুঝি পালে যে বিভিন্ন দেবদেবী পূজা অর্চনা করা যাগযজ্ঞ পূজা পাতল করা এই ধর্মবিলাকত কলিযুগৰ জীৱবিলাক তৰি যাব পাৰে আৰু শংকৰ মাধৱৰ এই মিলনক কি বুলি কোৱা হয় মণিকাঞ্চন সংযোগ আমি সমস্ত জনা জানো আমি স্কুলীয়া পাঠ্যপুথিটো পঢ়িবলৈ পাইছো মণিকাঞ্চন সংযোগ আমাক মাধৱ গুৰুজনে ইয়াৰ পৰা এই জ্ঞানটো প্ৰদান কৰিলে মই যে জন্মৰ পৰা এই শংকৰ গুৰুজনাক লগ পোৱাৰ আগলৈকে মই যি ধৰ্ম পালন কৰি আহিছিলোঁ বলি বিধান যাগযজ্ঞ পূজা পাতল দান দক্ষিণা শ্ৰাদ্ধ পিণ্ড হোম আদি যিবিলাক আমি কৰোঁ ধৰ্ম বুলি কৰি আহিছোঁ এই সমস্তবিলাক বৃথা গুৰুজনে দিয়া একশৰণ নাম ধৰ্মতহে আমি তৰি যাব পাৰিম এই জ্ঞানটো আমাক প্ৰদান কৰিলে মই ইমান দিনে কৰি অহা ধৰ্ম কৰ্মবিলাক ভুল তোমাৰভাৱে এই মাৰ্গত ধৰি নিদিবা গতিকে গুৰুজনাই দিয়া একশৰণ নাম ধৰ্মত মই যি ধৰণে শৰণাপন্ন হৈছোঁ তোমাৰ হওক দেহধাৰী জীৱাত্মাও আমাৰ পাছত ইয়াতেই তোমাৰভাৱে শৰণ গ্ৰহণ কৰিবা আৰু আজি আমাৰ সৰ্বসুন্দৰ উঠি অহা প্ৰজন্মই আমি কি কৰিছোঁ সেই শংকৰ গুৰুজনাৰ অপূৰ্ব সৃষ্টি এই ভাগ যে আমাৰ পঢ়ি থকা হৈছে কালিৰ পৰা আমি বুজি হয়তো পোৱাই নাই কি পঢ়ি আছো কিন্তু এই ভাগৰ দৰ্শনটো উৎকৃষ্টতম দৰ্শনটো চাব ৰাতিলে যে আপোনাসকলে ইয়াত ভাওনা মঞ্চস্থ হ'ব নহয়নে এই ভাওনাত যদি চক্ৰ এখন লৈ ক্ষীৰত মৈৰাচৰ পাখি এখন লৈ যদি এজন আহি থাকে কোনেও কাকো সুধিবই নালাগে এজন কোনো সুধিব লাগিবনে কেতিয়াও নালাগে সেইজন যে জগতৰ ঈশ্বৰ কৃষ্ণ সকলোৱে জানে কিন্তু কৃষ্ণ বুলি ইয়াত বাক্যশাৰী কৈ যোৱাৰ পাছতো আমি কি বুলি ক'লে বুজিবলৈ অকণমান টান লাগে কিন্তু কৃপালু গুৰুজনে ইমান উৎকৃষ্টতম দৰ্শন যিটো আমি ছবি চাই বুজি যাব পাৰোঁ এইটো অসুৰ হয়নে বাৰু এজন মহাদেৱ শিৱ এজন ব্ৰহ্মা আমি তাৎক্ষণিকভাৱে দৃষ্টি দিয়াৰ লগে লগে বুজি যাওঁ কিন্তু সেই ভাওনা ভাগি গুৰুজনাৰ উৎকৃষ্টতম নিদৰ্শন মাধৱ গুৰুজনাই নকৰিবলৈ পোৱা এৰি থৈ অহা সেই ধৰ্ম কৰ্মবিলাক অৰ্থাৎ বিশ্বকৰ্মা পূজাৰ সেই মণ্ডপত আমি গুৰুজনাৰ নিদৰ্শন ভাওনা আজি পৰিৱেশন কৰি আছো চাওক আমি গুৰুজনাৰ ধৰ্ম বিশ্ব দৰবাৰত কিন্তু থিয় কৰাবলৈ গৈ আছো আৰু ইয়াত আমি কি কৰি আছো চাওক আমাৰ অপৰাধখিনি গতিকে আমাৰ ধৰ্ম কোনফালৰ পৰা কোনফালে গতি কৰি আছে আমি উঠি অহা প্ৰজন্ম হয়তো আমাৰ বয়োজ্যেষ্ঠসকলে দেউতাসকলে ক'ৰবাত নহয় ক'ৰবাত ভুল পথ আমাক দেখুৱাই গৈছে সেইকাৰণে আমি উঠি অহা প্ৰজন্মই সেই ভুল পথত খোজ দিব লগা হৈছে গতিকে কৃপালু গুৰুজনাই আমাক এই কথাখিনিৰ পৰা আমি এই ধৰণেহে বিষয়বস্তুখিনি পাওঁ গতিকে আমাক নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰকহে একমাত্ৰ ভজনা কৰিবলৈ কৈছে যে হে মাতৃ ভক্তি মাত্ৰ এবিধ আৰু ইয়াৰ নাম হ'ল নিৰ্গুণ ভকতি গতিকে আমাৰ উঠি অহা প্ৰজন্ম তথা আমাৰ গুৰুজনাই ক'লে যে গুৰিত পানী দিবা নহয়নে বাৰু গুৰিত পানী দিলে গছজোপা খুব সুন্দৰভাৱে লহপহকৈ বাঢ়ি আহিব এতিয়া গুৰিত পানী দিয়াটো কি অৰ্থাৎ ঈশ্বৰ এজনেই সেইজনে ঈশ্বৰৰ চৰণত আমি সমস্ত অৰ্পণ কৰিব লাগিব এতিয়া আমাৰ সমাজ ব্যৱস্থাৰ আধ্যাত্মিক দিশৰ ঈশ্বৰজন ক'ত আছে চাব হেৰি পদ্মত আছে বুলি কৈছে এই মানৱজনী প্ৰাপ্তিৰ তনুখী গতি বৰ্ণনা কপিল ভগৱন্তই মাতৃদেৱহতীক কৈছে যিটো কথা আমি শিকিবৰ কাৰণে লাজ কৰিব নালাগে অৰ্থাৎ ধৰিও কুমাৰ কালে ভাগৱত ধৰ্ম বুলি যে ক'লে ভাগৱত ধৰ্ম আমি কেলে আচৰণ কৰিব লাগে প্ৰমাণটো চাব এইৰামে কপিল বদতি শুনিও মানৱী জীৱৰণী কাল যত কৰ্মৰ ইচ্ছাই পুৰুষৰ যায় প্ৰৱেশ দৰত নাৰীৰ শৃংগাৰ সময় বেলাত ৰেত সহিতে যায় স্ত্ৰীৰ শুনিতে কল গভূমীয়া উদৰত একৰাত্ৰ ভৈলে দুই লগ হয় বটুল পাঞ্চৰাত্ৰত দশম দিনত
kotino huyo buduri pororo moto. Amar siddhanto dile je jodiya babjonor gala ai goraki borbhot ami jodiya santan sthiti koribo bisaro somoyor gyan promak bhagavat hastre dise. আমি এই সময়ৰ জ্ঞানটো লবৰ কাৰণে আমি হৰণ ভজন লবলে 60 বছৰলৈ লৈ থাকিব নালাগে ধৰিও কুমাৰৰ কালে ভাগৱত ধৰ্ম যদি আমি ধৰিব পাৰো তেতিয়া আমি বিবাহ কাৰ্য সম্পন্ন হোৱাৰ পাছত আমাৰ দ্বাৰা যে ভৱিষ্যত প্ৰজন্মৰ পৃথিৱীলে আহিব সেই ভৱিষ্যত প্ৰজন্ম এজন ঈশ্বৰক ভজনা কৰাই হ'ব প্ৰমাণটো আমি আৰম্ভণিৰ পৰাই যিধৰণে আমি ফৰ্মালা বনাই লওঁ কিতাপ কিবা বনাবৰ কাৰণে ঠিক তেনেধৰণে আমি গুৰিতে পানী দিব লাগিব শুদ্ধভাৱে আমাৰ দিবানৈশ এই চৌবিশ ঘণ্টাত 68 প্ৰহৰ আছে বুলি ভাগৱত শাস্ত্ৰ কৈছে তৃতীয় স্কন্ধৰ আদিতে ওলাই গ'ল 8টা প্ৰহৰ 12 ঘণ্টাত 4টা প্ৰহৰ 1 ঘণ্টা এটা প্ৰহৰত 3 ঘণ্টা গৈ থাকে এই 8টা প্ৰহৰৰ কোনটো প্ৰহৰত পুৰুষৰ দ্বাৰা স্ত্ৰী গৰ্ভত সন্তান স্থিতি কৰিলে সেই সন্তান শিশু প্ৰহ্লাদৰ দৰে ভক্ত প্ৰহ্লাদৰ দৰে ভক্ত ধ্ৰুৱৰ দৰে হ'ব এই সিদ্ধান্তটো ভাগৱত শাস্ত্ৰই মানি দিছে এতিয়া কথাটো হ'ল কি 8টা প্ৰহৰৰ সন্ধিয়া অর্থাৎ দিনৰ শেষ প্ৰহৰটো যেতিয়া কশ্যপ আৰু তিতিৰ মিলন হৈছিল আপোনালোকে জানেই কাৰ জন্ম হৈছিল বাৰু হিৰণ্যকশিপুৰ আৰু হিৰণ্যাক্ষ নামৰ দুটা দুৰ্দান্ত অসুৰৰ জন্ম হৈছিল অৰ্থাৎ সেই সময়ছোৱা পুৰুষ আৰু প্ৰকৃতিৰ মিলনৰ বাবে শুদ্ধ সময় নহয় ভাগৱতে আমাক দিছে এতিয়া যদি আমি ভাগৱত নাচাওঁ ভকতৰ সংগলে যদি নাযাওঁ শৰণ যদি নলওঁ এই কথাটো আমি জানিমনে ভাওনা চাবলৈ গ'লো বোলে দেখা যেনে ইফালে থকা ছোৱালীজনী চাই আছে এই সেয়া বোলো ভাওনা চোৱা হ'ল এইবিলাক কৰি থাকিলে নহ'ব অৰ্থাৎ এইবিলাক আমি আমাৰ তেজৰ দ্বাৰা আহিছে পিতৃৰ আধাৰ পত্নীৰ আধাৰ দুয়ো মিলিহে ৰস হ'ব আৰু তাৰ পৰাই যি সন্তান সৃষ্টি হ'ব পিতৃৰ আধা গুণ পুত্ৰৰ গাত পৰে আৰু মাতৃৰ আধা গুণ সেই পুত্ৰৰ গাত পৰে যদি পিতৃৰ স্বভাৱ বেয়া আছে সেই স্বভাৱখিনি পুত্ৰৰ গাত পৰিবই ভাল কৰিবলৈ হ'লে প্ৰহ্লাদৰ দৰে শিশু জন্ম কৰিবলৈ হ'লে চাবচোন আপুনি হিৰণ্যকশিপুৰ অসুৰ হোৱাৰ পাছতো প্ৰহ্লাদৰ নিচিনা এজন পৰম বৈষ্ণৱৰ জন্ম হৈছিল কেনেকৈ যেতিয়া হিৰণ্যকশিপুৰে ব্ৰহ্মাক ভজনা কৰিবৰ বাবে গৃহৰ পৰা ওলাই গ'ল ওলাই যোৱাৰ পাছত পুনৰ উভতি গুচি আহিলে কিয় বাটতে নাৰায়ণৰ নাম উচ্চাৰণ কৰি থকা কেইজনমান মানুহক ভেটে এইটো প্ৰবাদ আছে যে নাৰায়ণৰ নাম বাটতে শুনাৰ কাৰণে হিৰণ্যকশিপুৰে ভাবিলে মোৰ ঘোৰ শত্ৰু নাৰায়ণৰ নাম শুনিলো মোৰ যাত্ৰা ভংগ গতিকে বাটৰ পৰা উভতি আহিল চাকচন বাবে বসালো কিন্তু তাৰ পাছত গৈ সেই ৰাতি যেতিয়া কায়াধুৰ গৰ্ভত সন্তান স্থিতি কৰিছে তেতিয়া পত্নীয়ে সুধিছে তুমি যে সেইদিনা তপস্যা কৰিবলৈ যাওঁতে উভতি আহিছিলা কাৰ নাম শুনাৰ কাৰণে উভতি আহিলা অজা হেৰি হিৰণ্যকশিপুৱে কৈছে নাৰায়ণৰ নাম শুনি উভতি আহিলো সেই তেনে মুহূৰ্ততেই গৰ্ভত সন্তানৰ স্থিতি হৈছে অৰ্থাৎ ভগৱন্তৰ নাম যদি আমি জ্ঞানে বাউল জ্ঞানে মাধৱৰ নাম ফুৰে যিটো জনে কুমৰি তাংক মূৰ বুলি হাতে চক্ৰ ধৰি ৰাখি আপুৰন্ত হৰি অৰ্থাৎ ভগৱন্তৰ নাম যদি আমি লৈ গৰ্ভত যদি সন্তান স্থিতি কৰিব পাৰোঁ প্ৰথম নিৰ্দেশটো দিছে কি ভাল হ'ব এতিয়া সময়টো কেতিয়া বুলি ক'লে অষ্টপ্ৰহৰৰ একেবাৰে শেষ প্ৰহৰটো অৰ্থাৎ ৰাতিৰ 4 প্ৰহৰৰ চতুৰ্থ প্ৰহৰ আৰু দিবানৈশৰ ফালৰ পৰা 8টা প্ৰহৰ যদি আমি যোগ কৰোঁ তেতিয়া একেবাৰে শেষৰ প্ৰহৰটোত যদি বাপজনৰ দ্বাৰা আইগৰাকীৰ গৰ্ভত ভগৱন্তৰ নাম লৈ
যদি ঋতুমতী হোৱাৰ পাছত দহ নম্বৰ দিনটো বাৰ নম্বৰ দিনটো বা চৈধ্য নম্বৰ দিনটো মাহটোৰ এই তিনিটা দিনত যদি সেই অষ্টপ্ৰহৰত ভগৱন্তক ভজনা কৰি শৰণ লৈ যদি আমি সন্তান গৰ্ভত স্থিতি কৰিব পাৰোঁ এই ধ্ৰুৱ সত্য ধ্ৰুৱ নহ'লেও প্ৰহ্লাদ হ'বই কাৰণ এই শাস্ত্ৰ সংগত গতিকে এই বিষয়বস্তুবিলাক তৃতীয় স্কন্ধৰ যোগেদি কপিল ভগৱন্তই মাকৰ আগত প্ৰকাশ কৰিছে চাকচোন বাৰু আমি বৰ্তমান যুৱক পৰিয়ালে কিমানখিনি কথা আমি নজনাৰ বাবে বা জানিবলৈ ইচ্ছা নকৰাৰ বাবে হয়তো আমি ইয়াৰ পৰা বেয়া সন্তানৰ জন্ম দিব লগা হয় এই কথাটোকে কৈছে যে একৰাত্ৰ ভৈলে দুই লগ হয় কৰ্তুল্য পঞ্চৰাত্ৰত পাঁচ নম্বৰ দিনা গৰ্ভত বগৰী গুটিটোৰ সমান হয় বুলি কৈছে দশম দিনত বুলি কৈছে দশমৰ দিনত কঠিন পয় বদৰীৰ কলৰ মত বগৰী গুটিটোৰ সমান দহ নম্বৰ দিনটোৰ গৰ্ভত হয় বুলি কৈছে তাৰপাছত কৈছে পাছে দুই মাহে গিৰ বাহু আদি ভিন্ন হৈ অংগছয় দুই নম্বৰ মাহটোত বাহু হীৰ আদি বিভিন্ন অংগ জন্ম হয় বুলি কৈছে লগ হয় তাৰপাছত ক'লে তৃতীয় মাহত লোম আদি নখ চিহ্ন লিংগ উপজয় তিনি নম্বৰ মাহটোত নখ নোম লিংগ আদি যুক্ত হয় বুলি কৈছে গৰ্ভত সন্তান লৈ তাৰপাছত কৈছে চাৰি মাহে মেলি হাতত ধাতু হয় ক্ষুধা তৃষ্ণা পঞ্চমত চাৰি নম্বৰ মাহটোত সাত ধাতু যোগ হয় বুলি কৈছে এই যে চাল আদি কৰি সাতটা ধাতু জ্ঞানেন্দ্ৰীয় এইবিলাক যুক্ত হয় বুলি কৈছে চাৰি নম্বৰ মাহত আমাৰ যে আইসকলে এটা কথা কৰে মাকৰ গৃহলৈ যায় নহয় সন্তান যেতিয়া গৰ্ভত স্থিতি হয় কেই মাহত যায় বাৰু নিয়ম এটা আছে নহয় গাঁৱলীয়া সমাজত কেই মাহত পাঁচ মাহত কি কাৰণে যায় পঞ্চমৃত খাবৰ কি বাৰু নাৰীৰ দ্বাৰা সন্তানৰ লগত সংযোগ হয় আৰু সেই সংযোগৰ ফলত পাঁচ নম্বৰ মাহটোত মাকে যি আহাৰ খায় সেই আহাৰ সন্তানে গ্ৰহণ কৰিব পাৰে এই কথাটো ভাগৱত শাস্ত্ৰই কৈছে সেইকাৰণে ছমাহত পঞ্চমৃত নোখোৱায় চাৰি মাহতো নোখোৱায় পাঁচ মাহ প্ৰত্যেক মুহূৰ্ততে বাঢ়ি বাঢ়ি ডাঙৰ হৈ গৈ থাকে মাকে যি অন্ন খায় সেই অন্ন আপ্যায়নী নাৰীৰ দ্বাৰা সন্তান হ'বলৈ পায় এতিয়া আমাৰ আকৌ ভুল এটা আহি পৰে নহয় ভুলটো কি কৈছে চাব ভগৱন্তক অৰ্পণ কৰি দিলে প্ৰাণ হোৱে অন্তৰ্গত দুখীয়া জীৱৰ শুনিও কোৱাৰ দুখ হোৱে যে নহমত সেই দুখীয়া জীৱটোৰ দুখ কষ্টখিনি বুলি কৈছে তাৰ ৰস যায় সেই ৰস সন যিটো জ্বলাই খালে আমাৰ সৰ্বসাধাৰণ ডাঙৰ মানুহ এজনে উৎসাহ কৰি থাকিব লাগে আৰু সেই জ্বলা আমি সন্তানক পাঁচ মাহৰ দুখ বেছিকে আছে আৰু লগতে দেউতাকৰো কম নহয় দেউতাকেহে যোগাৰ দি দিয়ে নহয়নে বাৰু এই দুইজনৰ বাবে আছে হয় আমি যেনিবা অষ্টপ্ৰহৰতেই জন্ম গৰ্ভত স্থিতি কৰিব ভগৱন্ত নাম লৈ কৰিব তাৰপাছত যদি আমি লোভটো দমন কৰিব দিবা নোখোজকে নহয়নে বাৰু গৰ্ভত ভাবি আছিলে সন্তানটিয়ে এনেকে বিজ্ঞানসন্মত ভাবিও এনেকেই থাকে বুলি হাতখন কিন্তু বিজ্ঞানসন্মত আপুনি ডাক্তৰ আৰু ভাগৱত
আমার মাকিওটাকে কি বলি হবে ও পেটটো কামুইছে হবে কাম ও কথা গব না জানে যে কি হইছে একো বুঝি নেব জানিয়া মুখে দেও হিবা ক খুধিবা কোন আরিয়া মহা দুখে আর্তরাবে করন্ত ক্রন্দন বিষ্ঠামুক্তয় পবিত্র হরিজাত কুটিয়া থাকে ধ্রুব আর পুত্র হল উত্তম তাহলে বারো এটা ভগবন্ত মূর্খ পাঁচ বছরতে ধ্রুবই নারদর উপদেশ পায় অরণ্য ভজনা করবলে গল আপনাদের কথাখিনি জানে আর ভগবন্ত ভজনা করার দায়িত্ব লব নাকি কেনে লাগে কেতিয়াও নল স্কুলত যে ধরনের নাম লগাই মিডিয়ার কারণে আমার লড়া ছাত্রীকেটার দায়িত্ব স্কুলের শিক্ষকের